আমাৰ কাৰণে এটা অনুষ্ঠান আৰু তেখেতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ, তেওঁৰ চিন্তা, তেওঁৰ কৰ্মৰাজি, তেওঁৰ দৰ্শন মানুহৰ মাজলৈ অতি সৰ্বাংগ সুন্দৰকৈ লৈ গৈছিল। আৰু সেইকাৰণে আজি তেখেতৰ মহাপ্ৰয়াণত আমি সকলোৱে আচলতে এটা বিশাল শূন্যতা সৃষ্টি হৈছে আৰু সেইকাৰণে সমগ্ৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা জনতাৰ সোঁত বলিছে। গতিকে আজি এই মুহূৰ্তত তেখেতৰ সৃষ্টিশীল কৰ্মৰাজি যাতে আমি জীয়াই ৰাখিব পাৰোঁ, সজীৱ কৰিব পাৰোঁ, তেখেতে সমাজ গঠন কৰিবলৈ যি আদৰ্শ দিছিল, যি দৰ্শন দিছিল, এইবোৰক যাতে উঠি অহা নতুন প্ৰজন্মৰ মাজত আমি সকলোৱে বিলাই দিব পাৰোঁ তাৰ কাৰণে প্ৰয়াস কৰিব লাগিব। বিশেষভাৱে আজি মহাপ্ৰয়াণৰ এই পবিত্ৰ ক্ষণত আমি আশা ৰাখিছোঁ চৰকাৰে সত্ৰীয়া সংস্কৃতিক লৈ, সত্ৰক লৈ যাতে এটা পৰিকল্পিত, এটা কম্প্ৰিহেনচিভ এটা পলিচি এটা দৰকাৰ। তেওঁলোকে এটা প্ৰকল্প যাতে বৰপেটাত যোগ ইয়াত স্থাপন কৰি যাতে সত্ৰীয়া সংস্কৃতি, ইয়াৰ লগত জড়িত হৈ থকা সকলো উপাদান যাতে অধ্যয়ন গৱেষণা কৰিব পৰা যাতে এটা ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। তাৰ লগে লগে অসমৰ সমাজ জীৱনক এটা নতুন প্ৰাণ দিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে, জাতিৰ প্ৰাণ প্ৰতিষ্ঠা কৰোতা। গতিকে তেখেতে জাতিটো দি থৈ যোৱা সকলো অৱদান, সাহিত্য, সংস্কৃতি, ভাষা, আদৰ্শ, জাতীয় চেতনা, এইবোৰ যাতে আগন্তুক দিনত আমি এটা সন্মিলিতভাৱে সকলোৱে আমি আগবঢ়াই লৈ যোৱাৰ যাতে এটা পৰিৱেশ কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে এটা প্ৰয়াস কৰিব লাগিব। গতিকে আজি এই ক্ষণত এই বুঢ়া সত্ৰীয়াগৰাকী বৈকুণ্ঠ ধামত স্থান পাওক তাকে আমি কামনা কৰিছোঁ। তেখেতৰ পৰিয়ালবৰ্গলৈ আমি, শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ আমি গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ অসমৰ ৰাইজে, অসমৰ সমাজ জীৱনে তেওঁৰ চিন্তা, তেওঁৰ কৰ্মৰাজি আদৰ্শসমূহ হৃদয়ত স্থাপন কৰি আগন্তুক দিনত সেইসমূহক ৰাইজৰ মাজত প্ৰচাৰ প্ৰসাৰ কৰিবৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব। নিশ্চিতভাৱে তেখেতৰ গায়কী শৈলী একক আৰু অনন্য। তেখেতৰ চিন্তা সমাজখনক আগবঢ়াই লৈ যাবলৈ যিবোৰ তেওঁ কাম কাজ কৰিছিল, যিবোৰ পৰিকল্পনা, সেইবোৰ আচলতে অনুকৰণীয়। চৰকাৰে ইয়াৰ পৰা এই বিষয়সমূহ আগবঢ়াই লৈ যাব লাগে, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু গায়কী শৈলীটো সংৰক্ষিত কৰিবৰ কাৰণেও ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাতে নতুন প্ৰজন্মই বশিষ্ঠ দেৱ শৰ্মা বুঢ়া সত্ৰীয়াগৰাকীৰ গায়কী শৈলী বা তেওঁ কৰা সকলো পৰম্পৰাগত নতুন চিন্তা, নতুন যিবোৰ তেওঁৰ আদৰ্শ আছিল, সেইবোৰক যাতে সকলোৱে অধ্যয়ন কৰিব পাৰে, বুজিব পাৰে, উপলব্ধি কৰিব পাৰে, তেওঁৰ চিন্তাৰ মহানতাটোক উপলব্ধি কৰিব পৰা পৰিৱেশটো চৰকাৰে গঢ়ি তুলিব লাগিব। আমাৰ সকলোৰে দায়িত্ব আছে। গতিকে জনতাৰ, ৰাইজৰ হৃদয়ত সদায় বুঢ়া সত্ৰীয়া থাকিব, তেখেতৰ আদৰ্শ থাকিব, তেখেতৰ কণ্ঠ থাকিব, তেখেতৰ চিন্তা থাকিব আৰু তেখেত যে এটা অনুষ্ঠান আছিল সেই কথা আজি এই বিশাল জনসমাগমে, সমগ্ৰ অসমৰ মানুহৰ সুখ আৰু দুখে এই কথা প্ৰমাণ কৰিছে।